রাষ্ট্রীয় ঘাইপথ নে রাষ্ট্রীয় পুখুরী গাতর মাজতে পথ ঘরলৈ আলহী আহিলেই চিন্তাত পড়ে গাঁওবাসী। আপুনিও হয়তো ভাবিছে এয়া পথৰ মাজত গাত নে গাতৰ মাজত পুখুরী। আসলতে এইটো নারায়ণপুরের এটা পথে, যি পথে এতিয়া জলাকলে খুয়াইছে কুড়িখনেরও অধিক গাঁওয়ের রাইজক। 15 নং রাষ্ট্রীয় ঘাইপথর পথালি পাহাড়ের পৰা ডঙিবিল হৈ বিহপুরিয়া সংযোগী প্রায় 12 কিলোমিটার দৈর্ঘ্যের এই পথটিয়ে বছর বছর ধরে জলাকলা খুয়াই আহিছে বৃহত্তর অঞ্চলটির রাইজক। স্কুলিয়া ছাত্রছাত্রীর পৰা রোগীলৈকে এই পুখুরী সদৃশ পথ চুয়ারে যাতায়াত করে যমর যতনা ভুগি আহিছে দীর্ঘদিনরে পৰা। ঘরলৈ আলহী আহিলে রাস্তাতে কথা পাতি হোটেলত চা খুয়াই ঘুরাই পঠিয়াই দিয়ে এওঁলোকে। এয়া আমি কোৱা নাই, শুনক তেওঁলোকৰ মুখেৰে। দূৰৰ পৰা অহা আলহীক আমি ঘৰলৈ নামাতি হাইৱেলৈ ওলাই গৈ তাতে লগ কৰি পঠিয়াই দিয়াৰ উদাহৰণ মোৰ আছে। মোৰ ওচৰলৈ অহা গুৱাহাটীৰ পৰা অহা এটা দলক মই ইয়াৰ পৰা গৈ রাস্তাত কথা পাতি হোটেলতে চাহ একাপ খুয়াই মই পঠাই দিছোঁ। আমার ইয়ালে আহিব নালাগে, কারণ আমার ইয়ালে আহিলে অতি লাজ লাগিব, এনেকুৱা লাজ লগা অবস্থা হৈছে। গতিকে আপোনালোকক কি কম, আপোনালোকে নিজে আহিছে, আমার দুখৰ কথা দেখিছে, আমার ৰাইজসকল ওলাই আহিছে, তেওঁলোকে বিচাৰিছে আমার রাস্তাটোৰ মেৰামতি হওক, রাস্তার উন্নয়ন হওক। এই লোকসকলে বিভাগীয় কর্তৃপক্ষক আবেদন নিবেদন কৰি আহিছে যদিও কোনো সুফল লাভ নকৰি অবশেষত পিঠাগুড়ি অঞ্চলের একাংশ লোকে এতিয়া রাজপথলৈ ওলাই আহিছে আৰু চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে তীব্র ক্ষোভ আৰু অসন্তুষ্টি প্ৰকাশ কৰিছে। অসমৰ অন্যতম দুৰ্গম ৰাস্তা হৈছে আমাৰ পথালি পাহাৰ, ডঙিবিল আৰু বিহপুৰীয়া সংযোগী এই 12 কিলোমিটাৰ জোৰা উপপথটো। সুদীৰ্ঘ 7 বছৰে এছপৰাও শিল বালি নপৰা, গাঁতত মাছ জীয়াব পৰা অৱস্থা হোৱা এনেকুৱা ৰাস্তা অসমত আছে বুলি আমি ভবা নাই। যি সময়ত অসমত 6,000 কোটি টকা খৰচ কৰি ব্ৰহ্মপুত্ৰৰ সুৰংগ কৰাৰ কথা চিন্তা কৰিছে, সেই সময়ত এনেকুৱা দুৰ্ধৰ্ষ ৰাস্তাৰ আৱাসী হৈ আমি অত্যন্ত লজ্জিত হৈছোঁ আৰু অসম চৰকাৰক আমি দৃষ্টি আকৰ্ষণ কৰিছোঁ। অসমৰ এনেকুৱা দুৰ্ধৰ্ষ ৰাস্তা থকাৰ পিছতো নদী সংযোগী সুৰংগ পথ নিৰ্মাণ কৰাৰ আগতে এই সৰু সৰু ৰাস্তাবিলাক যদি নিৰ্মাণ কৰি দিয়ে তেতিয়াহে অসমৰ তথা ভাৰতৰ উন্নতি হ'ব। বহুত দুখিত এই ৰাস্তাটোৰ কাৰণে, বহুত দুখিত, মানে আমি অহা যোৱা কৰিবলৈ স্কুলীয়া হওক বা আমি কোনোবা বেমাৰী কুমাৰী লৈ মেলি আমি নিজেও কিবা বহুত ভুক্তভোগী, আজি অসুখ এটা হ'লে আমি পটককৈ যাব নোৱাৰোঁ, মেলিব নোৱাৰোঁ, সেইকাৰণে আমাৰ বহুত অসুবিধা, আমাক ৰাস্তাটো লাগে। আমি বিধায়ক মহোদয়ক আমি কেইবাবাৰো অৱগত কৰিও আমি পৰা নাই, আৰু গতিকে আমি এতিয়া আমি অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ, আমাক অতি সোনকালে আমাক ৰাস্তাটো লাগে। শেষৰবাৰৰ কাৰণেও কৈছোঁ, তেওঁলোকক প্ৰাৰ্থনা জনাইছোঁ মুখ্যমন্ত্ৰী মহোদয়লৈ, আমাৰ পথটো ভাল কৰি দিয়ক। আৰু আমাৰ স্থানীয় বিধায়ককো কৈছোঁ, তেওঁ এষাৰ কথা কয় মিটিঙে মাতাঙে য'ত গ'লেও, যে বিহপুৰীয়া ফাৰ্ষ্ট, লেডিজ ফাৰ্ষ্ট। এতিয়া সেইকাৰণে আমি আমাৰ যে পিঠাগুড়ি মহিলাসকলো ফাৰ্ষ্ট তেওঁক দেখুৱাই দিবলৈ আমি এতিয়া বাধ্য হ'ম। এই পথটো যদি ভাল কৰি নিদিয়ে, ৰাস্তা নিৰ্মাণ নকৰিলে আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম পৰৱৰ্তী সময়ত। নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ ৰিপৰ্ট, টাইম 8।